এইটো মানে মোক এইটো গেছটো লিক হৈ আছে নেকি মোক চাবৰ কাৰণে মাতিলে, মানে ইয়াত আপোনাৰ গেছৰ পাইপডাল গৈ আছে তলতলৈ, তাৰপিছত কানেকশ্যনটো ক'লৈকে আছে সেইটো আমি নাজানো, এইটো বনোৱা আপোনাৰ বেছি দিন মানে খুব বেছি এবছৰ হোৱা নাই, তাৰপিছত এতিয়া সেই লিকেজ হৈছে মানে কি হ'ল, ৰ'দ থাকিলে ধৰিব নাই, হয়তো লিকেজটো আগৰ পৰা আছিলে, এতিয়া পানীটো পাই পিনে মানে কি হ'ল তাৰ উতলটো দেখোঁতে গম পাইছোঁ যে গেছ লিক হৈছে আৰু গেছৰ আপোনাৰ চেনা হৈছে, এতিয়া এই বৰষুণ দি থাকোঁতে মানে বস্তুটো মানে ধৰিব পৰা গৈছে যে গেছ লিক হৈ আছে। মই গাঁওবুঢ়াক ফোন কৰিলোঁ, গাঁওবুঢ়াই এজেঞ্চি অফিচলৈ ফৰৱাৰ্ড কৰিলে মেছেজটো, তাৰপিছত ক'লে যে অকণমান ৰছী দি পিনে এনেকৈ বেৰিকেড বনাই দিব ক'লে, সেই নিজে হেৰি আপোনাৰ খুঁটি দুটামান পুতি পিনে বেৰিকেডটো বনাই দিলোঁ। এইটো মানে কি অকণটো ভয় লগা কথা, ওচৰতে ঘৰ আছে, ওচৰতে আকৌ আপোনাৰ বিদ্যুতৰ এই খুঁটাও আছে, সেইটো কাৰণেতো ভয় লগা কথা হ'ব। এইটো আমাৰ ধুদালি জহত মৰণি অঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।